So hello everyone, welcome to another session of NCERT chemistry line by line. So last session tot আমি discuss কৰিছো positive deviation আৰু negative deviation কাক কয়. So I hope তোমালোকৰ differences খিনি মনত আছে. Okay? তো এতিয়া এই সেশনত আমি চাও যে ইয়াৰ ওপৰত questions কেনেকুৱা ধৰণৰ frame হ'ব পাৰে বা frame হৈছে. ঠিক আছে? তো let's see ইয়াৰ ওপৰত কেনেকুৱা ধৰণৰ questions আমাৰ তাত আছে. Okay, so we have this question. তো ভালকে চাই দিও 5 moles of liquid X, right? 5 moles of liquid X. Okay, so liquid X আছে 5 mole, 10 mole আছে liquid Y. Okay, they make a solution having a vapor pressure of 70. Okay, এতিয়া the vapor pressure of pure X and pure Y দিয়া আছে. তো pure X or দিয়া আছে 63 torr. Torr is a unit of pressure দেই. 78 torr. ঠিক আছে, আমাক কৈছে যে এইখিনি ডাটাৰ পৰা which of the following statement is correct? তো ideal হয় নে positive deviation আছে নে negative deviation আছে নে ভলিউমৰ কিবা ডিফাৰেন্স আছে। তো এই ইনফৰমেশনটো আমি ইয়াৰ পৰা ল'ব লাগে। তো this is a neat question. Yes, মোৰ যিমান মনত আছে if I'm not wrong এইটো নিটত অহা question হয়। Okay, তো ইয়াৰ সলিউশনটো আমি কৰিবলৈ ট্ৰাই কৰো। Okay, so let's see. আচ্ছা, ইয়াত জাগা নাই। কি কোৱা আছে ডাটাটো x আছে 5, y আছে 10, x আছে 63, y আছে 78। ঠিক আছে, আমি গিভেন খিনি লিখি লওঁ। আমাক কৈছে x ৰ নাম্বাৰ অফ মোলস কিমান আছে x ৰ কাৰণে। x ৰ কাৰণে নাম্বাৰ অফ মোলস অফ x আমাক দিয়া আছে 5 বুলি, আৰু পিওর প্ৰেসাৰ অফ x কিমান দিয়া আছে 63 টৰ। ঠিক আছে, তো সিমিলাৰলি y ৰ কাৰণে আমাক কি কৈছে y ৰ কাৰণে আমাক কৈছে নাম্বাৰ অফ মোলস অফ y is equal to 10 আৰু পিওর প্ৰেসাৰ অফ y is equal to 78 আছিলে, হয়নে? আৰু টোটাল প্ৰেসাৰ কিমান আছিলে? টোটাল প্ৰেসাৰ আছিলে 70 টৰ। তাৰ মানে এই দুটা মিক্স কৰি দিয়াৰ লগে লগে, তাৰ মানে if we take the mixture of x and y, তেনেহলে যোনটো আমাৰ প্ৰেসাৰ অবজাৰ্ভ আছে সেই অবজাৰ্ভ প্ৰেসাৰটো হৈছে 70। ঠিক আছে, তো আমি ইজিলি ইয়াৰ পৰা কি ওলাব পাৰিম? আমি ক্যালকুলেটেড প্ৰেসাৰটো ওলাব পাৰিম, ৰাইট? হয় নহয়? আমি ওলাব পাৰিম কি? আমি ওলাব পাৰিম যে px কিমান? px equal to px not x of x, of course, right? Mole fraction আছিল ন ৰাউলছ লৰ মতে। তো mole fraction of x, similarly আমি ওলাব পাৰিম py equal to কি হ'ব? py not and mole fraction of y. তো আমি এইটো ওলাব লাগে, তো let's see কি দিয়া আছে আমাৰ তাত। আচ্ছা, আগতে mole fraction ওলাব লাগিব নহয়। তো mole fraction of x কিমান হ'ব? mole fraction of x হ'ব 5/5 plus 10, তাৰ মানে 5/15, আৰু mole fraction of y কিমান হ'ব? 10/15 তেতিয়াহলে। তো এতিয়া px equal to কি হ'ব? px equal to হ'ব px not কিমান দিয়া আছে 63 into 5/15, আৰু py কিমান হ'ব? py not দিয়া আছে 78 into 10/15। তো এইটো 5, এইটো 3, এইটো 3 2 3 1, তো এইটো 21 হৈ গ'ল, হয়নে? এইটো কিমান ল'ব? এইটো 2, এইটো 3, 3 2 6, 18, 3 6 18, তো 26 2 হলে এইটো হ'ব 52, হয়নে? তো px equal to 21, py equal to 52। এতিয়া আমি জানো যে p total এইটো হ'ব p total calculated equal to কি? p total equal to p of x plus p of y, তাৰ মানে 21 plus 52। তো this is equal to how much? 73। তো ক্লিয়াৰলি আমি কি দেখি আছো? আমি দেখি আছো যে যোনটো অবজাৰ্ভ প্ৰেসাৰ হয় সেইটো আছে 70, তো সেইটো লেস হ'ব ক্যালকুলেটেড প্ৰেসাৰতকে। তো যেতিয়া এনেকে লেস হয় তেতিয়া আমি তাক কি বুলি কওঁ? আমি তাক নেগেটিভ ডেভিয়েশন বুলি কওঁ। আমি তাক নেগেটিভ ডেভিয়েশন বুলি কওঁ, হয় নহয়? নেগেটিভ ডেভিয়েশন বুলি কওঁ। পাইছনে বুজি? আমি সবে পাইছনে বুজি? I hope বুজি পাইছা সবে, right? এইটো নিটৰ অহা question. So what will be the answer? Answer হ'ব the solution will show what? The solution will show negative deviation. এইটো D will be the answer, মানে 4 will be the answer. Very easy, right? বুজি পাইছা সবে? Okay, তো আমি ইজিলি ৰাউলছ ল ইউজ কৰি পেলাই আমি এইটো ক্যালকুলেট কৰি দিব পাৰো।
ঠিক আছে তো এনেকুৱা আৰু কোৱেশ্চন আমাৰ তাত আছে নে ওকে এইটো চোৱা a non ideal solution is prepared by mixing আকৌ কালাৰ চেঞ্জ কৰো ওকে তো কৈ দিছে non ideal solution হয় 30 ml of chloroform okay 50 ml of acetone so now think chloroform plus acetone chloroform plus acetone কিহৰ example হয় positive deviation and negative deviation chloroform plus acetone আমি example ত চাও ইয়াতে চোৱা এইটো chloroform আৰু acetone আছে ইয়াতে so it's an example of negative deviation দেখিছা chloroform plus acetone is an example of negative deviation তো আমি directly এইটো logic লগাই দিম this is an example of a negative deviation negative deviation তো negative deviation ৰ কাৰণে volume change to কেনেকুৱা আছিলে ইয়াতে ভলিউমৰ কথা কৈছে তো একচুয়ালি হ'ব লাগে কি ইয়াতে 30 ml আছে ইয়াতে আছে 50 ml হয়নে তো যদি এড কৰি দিয়া তেন্তে টোটালটো কিমান হ'ব লাগে 80 ml হ'ব লাগে 80 ml হ'ব লাগে কিন্তু ইন কেস অফ নেগেটিভ ডেভিয়েশন কি হয় ইন কেস অফ নেগেটিভ ডেভিয়েশন ডেল্টা ভি মিক্স ইজ নেগেটিভ ডেল্টা ভি মিক্স ইজ নেগেটিভ তাৰ মানে কি তাৰ মানে ভলিউম নেট ভলিউমটো আলটিমেটলি কমি যায় the sum of the volume এটো ডিক্ৰিজ কৰে নেগেটিভ হয় বুঝছা তাৰ মানে সিম্পল কথা হৈছে কি যেতিয়া নেগেটিভ ডেভিয়েশন হয় তেতিয়া v1 + v2 যোনটো হ'ব লাগে হেতু টোটালটো যিমান হ'ব it becomes less than the actual value actual volume কমি যায় কিয় কমি যায় কাৰণ নেগেটিভ ডেভিয়েশন আছে because of more attraction so therefore our answer কি হ'ব আমাৰ answer হ'ব যে এটো হ'ব লাগে 80 কিন্তু v1 + v2 যোনটো আছে it will be less than 80 ml okay so what is the answer is b দেখিছানে কেনেকে আমাৰ কনসেপ্টৰ ওপৰত বেস কৰি পেলাই ইয়াতে কোৱেশ্চন буде আইডিয়াল বা নন আইডিয়ালৰ ওপৰত বেস কৰি পেলাই right what do we have here acha another question look at this কি কৈছে if two liquids A and B form minimum boiling azeotrope মানে কি আছিল minimum boiling azeotrope মানে আছিল সোয়া এইটো minimum boiling azeotrope মানে large positive deviation that you can get চাও পাৰা minimum boiling azeotrope মানে হৈছে positive deviation ওকে তো এটা আমি আগতে লিখি লম ইয়াতে হ'ব কি ইয়াতে হ'ব positive deviation এটা আমি বুজি পালো এতিয়া মোক কি কৈছে মোক AB ইন্টাৰেকশনৰ কথা কৈছে AB interaction strong hobo then AABB to positive deviation or kind interaction to keneko asile so I at this one AB interaction weak hobo lage positive weak hobo lage to positive or kane AB interactions are stronger niki nai it option no hoy AB interactions are weaker ei to direct ami option B lege gusi golo direct weaker okay to mane ki hobo AB jontu ase hetu weak hobo AA strong hobo ba BB strong hobo এটো যেহেতু উইক হয় উইক হোৱাৰ কাৰণে देयर ইজ মোর ভেপার সেই কাৰণে ভেপার বেশি হয় ঠিক আছে বাকি কেটা অপশন স্টিল চাই লোৱা ভেপার প্রেসার অফ দ্য সলিউশন ইনক্রিজেস পজিটিভ ডেভিয়েশন হয় ঠিক আছে ভেপার প্রেসার অফ দ্য সলিউশন ইনক্রিজেস কারেক্ট বিকজ মোর নাম্বার অফ মলিকিউলস অফ লিকুইডস A and B can escape নাই A and B escape কৰিব নোৱাৰে তো A and B independently escape নকৰে মিক্স হৈ গল তো রাইট ভেপার প্রেসার সলিউশন ডিক্রিজেস ডিক্রিজ তো এনেও নহয় কারণ ভেপার প্রেসার ইনক্রিজ হবে পজিটিভ ডেভিয়েশন আছে তো ইনক্রিজেস তো ঠিকই আছে কিন্তু মোর নাম্বার অফ মলিকিউলস অফ লিকুইড A and B escape ইন্ডিপেন্ডেন্টলি escape নকৰে AB escape কৰে A বা B independently escape নকৰে because these bonds are stronger okay so I hope positive বা negative deviation related questions আমি এতিয়া কৰিব পাৰিম right আৰু দেখিলা এই মাত্ৰ আমি অকমান আগতে চালুৱে ন যে নিটত আহা question নে ডাইৰেক্ট আছে বাট ইজিলি সলভ কৰিব পাৰো যদি তোমাৰ কনসেপ্টটো ক্লিয়াৰ alright so I hope তোমালোকে বুজি পাইছা তো let me know যদি কিবা ডাউট আছে আৰু যদি বুজি পাইছা give me a thumbs up let me know in the comment section okay bye bye